ঘৰৰ ওচৰতে মই এয়া কি লগাইছোঁ চাওক, এজোপা জিকা হয় আৰু এজো দুজোপা তিনিজোপা বা চাৰিজোপামান আছে, এই কি কয় এইটো আপোনাৰ কেৰেলা হয়, খুব ধুনীয়াকৈ লহপহকৈ বাঢ়ি উঠিছে। আৰু ইয়াতে মই সাৰৰ ভিতৰত দিছোঁ আপোনাৰ প্ৰায় 60% হেৰি হ'ব, এইটো কি কয় আপোনাৰ ছাগলীৰ পায়খানা হয়, আৰু 40% মাটি হয়, এইটো অলপ সাৰুৱা মাটি, আৰু বেলেগ কিবাকিবি কিছুমান বস্তু মিক্স কৰি দিছোঁ। চাওক কি ধুনীয়াকৈ বাঢ়িছে, ওপৰলৈ কেনেকৈ উঠিছে এজোপা, আৰু আৰু কেইজোপামান দেখাইছোঁ চব্জি গছ। আৰু এইফালে চাওক, সেয়া আপোনাৰ সম্ভৱ ডাংগুটি হ'ব নেকি, এইটো ডাংগুটি ডাংগুটি বুলি কয়, ডাংগুটি হ'ব লাগে। আৰু এইজোপা চাওক ধুনীয়াকৈ বাঢ়িছে, অৰ্গেনিক, বিশেষ সাৰ চাৰ প্ৰয়োগ কৰা নাছিলোঁ, মানে চিম্পুলকৈ জাষ্ট মাটিটো অলপ সাৰুৱা আছিলে, কেঁচু মাটি, যিহেতু মই কেঁচু বহুত পাইছিলোঁ গুটিবোৰ লগোৱা সময়ত। এইবিলাক চাওক, এইকেইজোপা চাফা কৰিব লাগিব, এইটো কালি পৰহি মই চাফা কৰিম, টাইম পালে আজিয়ে কৰিম। আৰু ওপৰলৈ জেং চেং দিব লাগিব, জেং চেং নিদিলেতো নহ'ব, এয়া বহুত ডাঙৰ হৈছে, মই এইকেইদিন নাছিলোঁ ইয়াতে, নচৰাখন এনেকুৱা অৱস্থা হৈ আছে, যি আজি টাইম পালে মই আজিয়ে লগাম, ভালকৈ হেৰি কৰি দিম মানে। আৰু এইটো এটা পৰিৱেশটো বাকী মোৰ ৰুমৰ ওচৰৰ পৰিৱেশ, ৰাতিপুৱাৰ পৰিৱেশ, আজি 15 আগষ্ট হয়, চাওক পৰিৱেশ। বাইকখন কালি সোমোৱাবলৈ নাপালোঁ বাৰান্দালৈ, এইবাৰ লগোৱাটো দেৰি হ'ল, কাৰণ কমচে কম মই মে' মানতে আৰম্ভ কৰিব লাগিছিলে, গুটিবোৰ পচাব লাগিছিলে, এইবাৰ দেৰি হ'ল, বহুত দেৰি হ'ল, জুলাইৰ মাজতে পচাইছোঁ, সেইটো এতিয়া লেট হ'ব, তথাপিও খাবলৈ পাম বুলি আশা কৰিছোঁ, ভালকৈ যদি গছজোপা ডাঙৰ হয়।